মই উপস্থিত আছোঁ গহপুৰৰ মাগনি নতুন গাঁৱত আৰু মোৰ সতীৰ্থই দেখাব এই মোৰ তাৰ দৃশ্য আৰু যাতায়তৰ বাবে কোনো ধৰণৰ ইয়াত বাট পথৰ সুচল ব্যৱস্থা নাই আৰু প্ৰতিদিনে এনেদৰে পানী ফালি তেওঁলোকে পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথলৈ আহিবলগীয়া হয় কাষতে পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ মোৰ সতীৰ্থই দেখাইছে কিন্তু কাষতে এই গাঁওখন মাগনী নতুন গাঁও যিখন গাঁও চল্লিছটাতকৈ অধিক পৰিয়াল আছে তেওঁলোক সদায় এনেদৰে অহা যোৱা কৰিব লাগে গাঁওখনলৈ যোৱা যিটো পথ সদায় বালিজান নৈ পানীয়ে ডুবাই ৰাখে আপোনাৰ ওচৰলৈ কিমান সমস্যা হয় এনেকৈ পানীয়ে আহিবলৈ বহুত সমস্যা আজি ঘৰত তল গৈ আছে ঘৰৰ ভিতৰতে এহাত পানী পানী হৈয়ে থাকে নেকি অঞ্চল হৈয়ে থাকে অন্যপদ হৈয়ে থাকে বাট পথৰ কোনো সুচল ব্যৱস্থা নাই নেকি নাই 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 কিমান কষ্ট হয় অহা যোৱা কৰিব বহুত কষ্ট হয় কেতিয়াবা ৰাতি আহিবলগীয়া হয় বহুত কষ্ট আৰু পানী আহিলেতো ওলাবই নোৱাৰি আৰু এতিয়া স্কুলীয়া শিক্ষাৰ্থীসকল যি আছে গাঁওখনত তেওঁলোক কেনেদৰে অহা যোৱা কৰে তেনেকুৱা সেই বুক পোচাত বান্ধি বান্ধি ধৰি ধৰি আনে আৰু তেনেকৈ আনে হয় পুনৰ দেখাব সদীত হয় এইটো এটা পথ বুলিয়ে ক পথ বুলি ক'লে আচলতে ভুল কোৱা হ'ব পথ নহয় পথাৰ সঠিক পৰিৱেশ কিন্তু তেওঁলোকৰ গাঁওখনৰ বাবে এইটো পথ আৰু এই পথৰ ওপৰে অহৰহ পানী বাগৰি থাকে আৰু চল্লিছটাতকৈও যথেষ্ট অসংখ্যক পৰিয়াল আছে তেওঁলোক সদায় এনেদৰে অহা যোৱা কৰিব লাগে গাঁওখনলৈ যদি কোনো আলহী আহে তেন্তে কেনেকুৱা অৱস্থা হয় এগৰাকী গাঁওখনলৈ অহা আলহী লোক পাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ আপোনাকো কিছু সময় পূৰ্বে এনেদৰে পানী ফালি আহি আছে এইখন গাঁৱলৈ কোনোবা আছে মোৰ কয়দা এজন আছিলে আহিছিলোঁ আহি কি দেখিলে গাঁওখন ৰাস্তা পদূলি নাই আপোনাৰ যিখন দলং আপোনাৰ এইয়া পানী আপোনাক দেখিছে আপোনালোকে একাটো পানী হয় যাতায়তৰ কোনো ব্যৱস্থা নাই আপোনাৰ ৰাস্তা কিনাৰতে লাগি থকা ঘাইপথৰ কাষতে লাগি থকা আৰু আপোনাৰ এই গাঁওখনলৈ গৈ ভিতৰৰ ভাগত যিহেতু স্কুলীয়া শিক্ষাৰ্থীসকল আছে তেওঁলোকতো এই পথে এই পথে সহজ দিয়ে গহপুৰ টাউনৰ গহপুৰ টাউনৰ পৰা অৱস্থা এতিয়া দেখিছোঁ হয় আচলতে এনেদৰে এতিয়া এইখন মাগনি নতুন গাঁৱৰ যিসকল ৰাইজ আছে চল্লিছটাতকৈ অধিক পৰিয়াল আছে তেওঁলোকে এতিয়া এনেদৰে দুৰ্বিসহভাৱে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে পিতাই ঘৰাৰ আমাৰ ইয়াত নেকি পিতাই ঘৰ অঘ ইয়াত